নমস্কাৰ, আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো কালিৰ দৰে আগৰ দৰে ভালে আছে। আৰু মই এইটো কথা জানো যে আপোনালোকৰ জীৱনত কিবা নহয় কোনোবা এটা ক্ষেত্ৰত কিবা নহয় কিবা এটা ক্ষেত্ৰত অসুবিধা হৈছে, সেইকাৰণে আপোনালোকে মোৰ ভিডিঅ'টো চায়। আৰু সেই মোৰ ভিডিঅ'টো সেইসকল মানুহেহে পায় যিসকল মানুহৰ জীৱনত কিবা নহয় কিবা এটা অসুবিধা হৈ আছে, সেইখিনি সমস্যা যাতে তেওঁলোকে পৰিত্ৰাণ পাব পাৰে বা তাৰ পৰা পজিটিভ কিবা এটা পাব পাৰে, মোৰ কথাখিনি যাতে আপোনালোকে উৎসাহিত হ'ব পাৰে, সেইকাৰণে আপোনালোকে মোৰ ভিডিঅ'টো চায়। কিন্তু এতিয়া এনেকুৱা হৈছে যে আপোনালোকে মোক মোৰ যিখিনি ক্ষমতা নাই, যিখিনি মই সন্মানৰ যোগ্যও নহয়, সেইখিনি আপোনালোকে মোক দিবলৈ চেষ্টা কৰিছে। আৰু তাৰ পৰা কেতিয়াবা হয়তো মোৰ অহংকাৰ বাঢ়ি যাব, কেতিয়াবা এনেকুৱা হৈ যাব ঘৰৰ ওচৰত কাৰোবাৰ লগত মোক কাজিয়া লাগি যাব, কাজিয়া লাগি গ'লে পুলিচে মোক লৈ যাব, তাৰপিছত নিউজ চেনেলে কৈ দিব, এয়া চাওক ভণ্ড বাবা হনুমানৰ ভক্তি কৰা কিবা কিবি কৈ দিব। গতিকে যোন যিমানটোৰ যোগ্য সেই সিমানটোৱে তেওঁক সন্মান দিয়াটো উচিত। মই মাত্ৰ আপোনালোকক ভিডিঅ' বনাই তৈয়াৰ কৰি আপোনালোকক কৈ আছোঁ যে আপোনালোকৰ বিপদত আপোনালোকে কেনেকৈ ভগৱানক মাতি কিছু হ'লেও আপোনালোকৰ সমস্যাৰ সমাধান কৰিব। আজি মোক এজন লোকে ফোন কৰি পেলাই কৈছে যে তেওঁ মোৰ কথাখিনি শুনি মোৰ মতে কাম কৰি তেখেতৰ এটা চকুৰ অসুখ আছিল, সেই চকুৰ অসুখটো ভাল পালে। যোৱাকালি এগৰাকী আহিছিলে মোৰ ওচৰত কথা পাতিছিলে, তেওঁ মোক আজি ৰাতিপুৱা মেছেজ কৰিছে, ডাঙৰ অসুখ এটা, বিৰাট ডাঙৰ অসুখ, দুৰাৰোগ্য ৰোগ বুলি যিটো কয়, মই নাজানো তেওঁৰ কিটো পৰ্যায়ত আছে। আজি মোক মেছেজ কৰিছে যে তেখেতৰ সম্পৰ্কীয় যিটো বেমাৰ আছিল সেই সম্পৰ্কীয়জনৰ বেমাৰটো কিছু হ্ৰাস হৈছে। ভগৱানক মই মাত্ৰ কৈছোঁ যে এওঁৰ সমস্যাটো দূৰ কৰি দিয়ক, আৰু তেওঁক কৈছোঁ যে আপুনি ভগৱানক মাতক, আপোনাৰ কথা ভগৱানে শুনিব, কথাবিলাক তেনেকুৱাকৈ আপোনালোকে পজিটিভকৈ ল'ব। কাৰণ মই কোৱাৰ কথা, মই কি কৈছোঁ আপোনালোকে বুজাৰ খুব জৰুৰী হৈ আছে। নহ'লে কেতিয়াবা মানে চাওক, বিতৰ্ক সকলো ক্ষেত্ৰতে হয় বা হিংসা সকলো ক্ষেত্ৰতে আছে। এতিয়া এনেকুৱা হৈ যায় যে আপোনালোকে মোক মৰমত যে ডাঙৰ জ্যেষ্ঠসকলে, যিসকল মোৰ মাতৃৰ বয়সৰ বা অকণমান বয়সস্থ লোকসকলে মোক যে বাবা বুলি মেছেজ দিয়ে, বাবা তুমি এনেকুৱা বুলি কয়, যে এই যে বাবা শব্দটো মোক মাতে মৰমত, আপোনালোকে গাঁৱৰ দুই এজন মানুহে ভাবে যে মই আপোনালোকে সেই যে এই দাড়ি দীঘল বাবাটো, সেই দাড়ি দীঘল বাবা, সেই বাবা ধ্যান তপস্যা কৰি থকা বাবা বুলি মোক মাতিবলৈ বা তেওঁলোকে ক'বলৈ বিচাৰিছে। গতিকে সেইখিনিতো আচলতে নহয়। গতিকে মই আপোনালোকক এটাই অনুৰোধ কৰিম যে আপোনালোকে মোৰ যিখিনি, মই যিমানখিনি পাবলৈ যোগ্য সন্মানৰ সিমানখিনিয়ে দিব, তাতকৈ বেছি নিদিব। কাৰণ কেতিয়াবা মোৰ একো নাই বাৰু, কৈছোঁ আৰু, বাকী সকলো ভালে আছে নিশ্চয়। মূল কথালৈ আহোঁ, এনেকুৱাতো কথা বতৰা কৈয়ে থাকোঁ মাজে সময়ে আপোনালোকৰ লগত, সদায়নো কিমান ছিৰিয়াছ কথা ক'ম নহয় জানো, অকণমান ধেমালি ধেমালা কৰিলেহে আপোনালোকৰ মনটো ভাল লাগিব, নহ'লে ভাবিব এই অকল ভগৱান ভগৱানকৈ কৈ থাকে, মানুহক মন ডাইভাৰ্ট কৰিবলৈ চেষ্টা কৰি আছে, এনেকুৱা ধৰণৰ মই কেতিয়াও হোৱাটো নিবিচাৰোঁ। মই সকলোৱে ভাল হোৱাটো বিচাৰোঁ। মই যে গ্ৰুপত সদায় হেৰি দিওঁ আপোনাৰ, মই যেতিয়া চাকি জ্বলাওঁ, মই যেতিয়া সেৱা কৰোঁ, সেই সময়ৰ ফটোখন দিওঁ, আপোনালোকে সেই সেৱালৈ কিমান সংখ্যক লোকে তেওঁলোকৰ অসুবিধাৰ পৰা কিছু হ'লেও ভাল পাইছে মোক আজি কমেণ্ট কৰি জনাবচোন এইটো ভিডিঅ'ৰ তলতে, তেতিয়া বেলেগসকলে গম পাব যে ই এনেই বনাই থকা নাই কিন্তু, এনেই কৈ থকা নাই কিন্তু, নহ'লে ভাবিব ই এনেই তাৰ নিজৰ ইউটিউবৰ কিবা উপাৰ্জনৰ ইনকামৰ কাৰণে কৰি আছে। তেনেকুৱা ধৰণৰ বহুতেই কথা কিছুমান উলিয়াই, বাৰু গাঁৱতো আমাৰ উলিয়াই আছে কিবা কিবি ওচৰে পাজৰে, সেইটো বেলেগ কথা। কিন্তু যিসকলে মোক জানিছে, আপোনালোকে বিশেষকৈ আপোনালোকক কৈ আছোঁ, যিসকলে মোৰ ভিডিঅ'টো চাই আছে, আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে যে মোক মানে বিশ্বাস কৰিছে, মোক আপুনি নেদেখাকৈ বিশ্বাস কৰিছে, মই সঁচাকৈ মই এনেকুৱা হয়নে নহয় সেইখিনি বিশ্বাস কৰিছে, সঁচাকৈ আপোনালোকক বহুত বেছি ধন্যবাদ জনাইছোঁ তাৰ কাৰণে। আৰু আজিৰ মই যিটো বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ, সেই কথাটো হৈছে যে প্ৰসাদ। আপোনালোকে মোক বহুতেই সুধি থাকে যে প্ৰসাদ কি দিব, সংকল্প ল'লে প্ৰসাদ কেনেকৈ দিব, প্ৰথম দিনা কি প্ৰসাদ দিব, দুই নম্বৰ দিনা কি প্ৰসাদ দিব, বা কাইলৈ যিসকলে 11 দিনৰ সংকল্প লৈছিল যোৱা মঙলবাৰে, এই মঙলবাৰ নহয় তাৰ আগৰটো মঙলবাৰে যিসকলে 11 দিনৰ সংকল্প লৈছিল তেওঁলোকৰ অহাকালিলৈ সংকল্প শেষ হ'ব। আৰু তেওঁলোকে মোক সুধি আছে যে তেওঁলোকে সংকল্প শেষ হ'লে কেনেধৰণে প্ৰসাদ দিব বা কি প্ৰসাদ দিব, তাৰ উত্তৰটো মই ধুনীয়াকৈ দিওঁ। মই আগতেও কৈছোঁ, মই যিখিনি কওঁ মোৰ মনৰ পৰা কওঁ, তেনেকৈয়ে আপোনালোকে কৰক,
কোনো বেলেগ ইমান বেছি কৰিবলগীয়া নাই, কাৰো কথা শুনিবলগীয়া নাই। কাৰণ যিমানেই আপোনালোকে বেছি ভিডিঅ' চাব, যিমানেই আপোনালোকে বেছি মানুহৰ কথা শুনিব, সিমানেই আপোনালোকৰ মনত কনফিউজন সৃষ্টি হ'ব। এইটো কৰাৰ পিছত বহুতে তেনেকৈ ফোন কৰে যে অমুকে অমুক বুলি কৈছিলে, মই দেখোন এনেকৈ নকৰিলোঁ, মোক ফল নাপাম নেকি। সেইটো আচলতে বেয়া এটা চিন্তা মানুহৰ মনত সোমাই দিয়া হৈছে আজিকালি। যিটো কথাই আপোনালোকৰ মনত আচলতে ভগৱানৰ প্ৰতি যিটো ভক্তি আছে কঠিন কৰি তুলিছে। গতিকে মই আপোনালোকক সদায় সহজভাৱে সুন্দৰভাৱে ক'বলৈ কথাখিনি চেষ্টা কৰোঁ যাতে আপোনালোকৰ ভাল হওক। আপোনালোকৰ ঘৰত অসুখীয়া মানুহ আছে, আপোনালোকে ইমান বেছি একো কৰিবলগীয়া নাই, কাৰণ আপুনি অলৰেডি টেনশ্যনত আছে। ভগৱানক আপুনি বিচাৰিছে কিবা এটা সহায়, এই ক্ষেত্ৰত ভগৱানে আপোনাৰ পৰা সেই ৰঙা কাপোৰ, এই পূজা সামগ্ৰী দোকানৰ পৰা কিবা তেনেকুৱা কিবা কিবি যে কয় যে অমুক আনক তমুক আনক, সেইবিলাকৰ ভগৱানে বিচৰা নাই। তেওঁ বিচাৰিছে ভক্তিটো, আপোনাৰ ভক্তিটো মেইন। আপুনি যেনেকেই তেওঁক মাতে, যি অৱস্থাতে মাতে, তেওঁ আপোনাৰ ভক্তি শুনিব। সেইখিনি মোৰ কথা, মোৰ ব্যক্তিগত কথা। সেইটো মই আপোনালোকক লগ পালেও সেইখিনি কওঁ, বা মই ভিডিঅ'টো সেইখিনি ক'বলৈ চেষ্টা কৰোঁ। তাৰ কাৰণে কোনোবা যদি আগতেও ভিডিঅ' বনাই থকা মানুহে মোক বেয়া পায়, বিতৰ্ক কৰিবলৈ বিচাৰে, কৰক। মই আপোনালোকক ডাইৰেক্টলি কৈ দিছোঁ, আজি কৈ দিছোঁ, অকণমান বেয়াও পাওক মোক কাৰণে। মই এটাই কৈছোঁ যে ভগৱানে কোনো ধৰণৰ নিয়ম আপোনাক দিয়া নাই, আপুনি অমুক কৰক, তমুক কৰক, তমুক কৰক। মই এটাই কৈছোঁ, ভগৱানে কেৱল ভক্তি বিচাৰে, অন্য একো নিবিচাৰে। যদি আপোনালোকে সঁচা ভক্ত, সঁচা যদি আপোনালোকক কিবা লাগে, আপোনালোকে মই যে ইয়াত বহি আছোঁ, মোৰ ধৰি লওক মোৰ হাত এখন, মই কৈছোঁ যে কিবা অসুখ হৈছে, তেনেকুৱা মানুহেওতো মোক ফোন কৰি আছে, মোৰ হাতখনে কাম কৰা নাই, গম পাইছেনে? মই আপোনাক যদি কৈ দিওঁ আপুনি তলত মাটিত এখন ৰঙা কাপোৰ পাৰি পেলাই আপুনি পঢ়ক, অথচ মই বহিবও নোৱাৰোঁ, মোৰ পেৰালাইচিছ বেমাৰ হৈছে, মই ভগৱানক বিচাৰিছোঁ। কোনোবাই যদি কৈছে যে আপুনি তলতেই বহিব লাগিব, আপুনি ঘটি এটা হেৰি কৰিব লাগিব, সেইটো এমুক কৰিব লাগিব, সেই ঘটিটো আপুনি উঠাব পৰা আপোনাৰ ক্ষমতা নাই, আপুনি কি কৰিব? আপুনি মাত্ৰ বহি আছে, বহক, আপুনি হাত দুখন এনেকেই লওক, এনেকৈ কৰাৰ প্ৰয়োজন নাই। আপুনি ধুনীয়াকৈ মাতক, অসমীয়াতে হওক, অবধি ভাষাতে হওক, যা হিন্দীখনতে হওক, যে শ্ৰী গুৰু চৰণ সৰোজ ৰজ নিজ মন মুকুৰ সুধাৰী, বৰণৌ ৰঘুবৰ বিমল যচু যোদা এক ফল চাৰি, সেইখিনিও যদি মাতিব নোৱাৰে, একেবাৰে লাষ্টত দোহাটো মাতক, পৱন তনয় সংকট হৰণ মংগল মূৰ্তি ৰূপ, ৰাম লক্ষণ সীতা সহিত হৃদয় বসহু সুৰভূপ। হনুমান চালিচাৰ প্ৰত্যেকটো শব্দতে ইমান বেছি শক্তি আছে, সেই শক্তিখিনি আপোনাক কোনোবা নহয় ক্ষেত্ৰত, কোনোবা ক্ষেত্ৰত আপোনাক সহায় কৰিব। মই ইমানখিনিহে কথা আপোনালোকক কৈ আছোঁ, সেই পজিটিভিটিটো আপোনালোকক দি আছোঁ। আপোনালোকক মই একো কঠিন কাম দিবলৈ বিচৰা নাই। এতিয়া আকৌ প্ৰসাদৰ কথালৈ আহোঁ, যে প্ৰসাদটো আপোনালোকে কি কৰিব, যে আপুনি প্ৰথম যদি কাইলৈ সংকল্প ল'ম বুলি ভাবে, ইমান বেছি আপোনালোকে একো কৰিব নালাগে। আগৰ পৰা প্ৰচলিত আছে যে হনুমান প্ৰভুক বুন্দিয়া লাডু দিব লাগে, সেই লাডুটো আপোনালোকে আনক। ঘৰৰ যিমানজন মানুহ আছে, যদি আপোনাৰ ঘৰত 5 মানুহ আছে, আপুনি 6 লাডু আনক। 6 লাডু আনি আপোনাৰ তেওঁ থাপনাৰ যিখন আপুনি সেৱা কৰিব, তাত এখন কলপাতত এটা লাডু যেনেকৈ অৰ্পণ কৰে, তেওঁলৈ আপুনি উচৰ্গা কৰক, সেই লাডুটো উচৰ্গা কৰক, আপুনি পঢ়ক। তাৰপিছত লাডু, বাকীখিনি লাডু আপুনি ধুনীয়াকৈ তাতে থওক, য'ত আছে আপুনি থাপনাখনত পঢ়িব। তাৰপিছত আপুনি ধুনীয়াকৈ পঢ়ক, প্ৰথম দিনাৰ কথা ক'লোঁ, তেনেকৈ আপোনালোকে হোৱাৰ পিছত প্ৰথমটোতো তেওঁক দিলেই, তাৰপিছৰ লাডুখিনি আপোনালোকে প্ৰসাদ হিচাপে ঘৰত খাওক, কাৰোবাক দিয়ক, ওচৰৰ পাজৰৰ মানুহক ভাল পাব। প্ৰসাদৰ অৰ্থ সেইটোৱে। আপোনালোকে বেলেগ বেলেগ কিবা নিয়ম কৰি বহুত ডাঙৰ ডাঙৰ বস্তু আনি কোনো কৰি লাভ নাই। আপোনালোকৰ আৰ্থিক সমস্যা হৈছে, আপোনাৰ আৰ্থিক অৱস্থাটো মই বুজি পাওঁ, আৰু সেই বুজি পোৱাৰ কাৰণে আপোনালোকক কৈছোঁ যে আপোনালোকৰ ঘৰত যদি 5 মানুহ আছে, আপুনি 6 লাডু আনক। ইমান বেছি কৰিবলৈ দৰকাৰ নাই, আপুনি 20 দি মিঠাপান এখন তেওঁক দিয়াৰ প্ৰয়োজন নাই। মিঠাপান দিব লাগে বুলি কয় হনুমান প্ৰভুক, কিন্তু আপোনাৰ যিহেতু অৰ্থৰ প্ৰব্লেমৰ কাৰণে এইখিনি কৰিছে, আপুনি লাড্ডুকে দিয়ক যদি আপোনাৰ মনটোৱে নামানে। যদি সেইখিনিও আপোনাৰ অসুবিধা হয়, একোৱে দিব নালাগে, একোৱে প্ৰয়োজন নাই। প্ৰসাদ আপুনি নিজৰ কাৰণেহে ভক্তি কৰিছে, আপুনি সংকল্প নিজৰ সমস্যাৰ কাৰণে লৈছে। আপোনাৰ যেতিয়া সমস্যা সমাধান হ'ব, তেতিয়া ওচৰৰ হনুমান মন্দিৰ এভাগত আপুনি গৈ আপুনি নিজৰ ইচ্ছাৰে যেতিয়া সমস্যা সমাধান হ'ব, শক্তি যেতিয়া আহিব, তেতিয়া আপোনালোকে নিজৰ ইচ্ছাৰে প্ৰসাদ ধুনীয়াকৈ দিব, সকলোকে কাৰণে আপুনি অৰ্পণ কৰিব। তেনেকৈ ঠিক তেনেকৈ একেবাৰে শেষৰ দিনাও আপোনালোকে লাডু আনিব, যিমানখিনি আপোনালোকে পাৰে সেইকেইটা লাডু আনিব, এটা লাডু তেখেতলৈ অৰ্পণ কৰিব। পিছৰ দিনা সেই লাডুটো আপুনি গছৰ তলত ধুনীয়াকৈ থৈ দিব, চৰাই চিৰিকটিয়ে খাব, তাতে আপোনালোকে পুণ্য পাব। তেনেকুৱাই কথাখিনি, ইমান বেছি আপোনালোকে টান একো কৰিবলগীয়া নাই। মই সহজকৈ কৈছোঁ, এই ক্ষেত্ৰত কাৰোবাৰ কিবা ওজৰ আপত্তি থাকিলে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ মতেতো একো তেনেকৈ মই কোৱা ধৰণে ভগৱানে একো নিবিচাৰে, গতিকে আপোনালোকে চিন্তা নকৰিব, তেওঁক আপোনালোকে স্তুতি কৰক, ধুনীয়াকৈ মাতক, একো বিশেষ একো অসুবিধা নাপায়। আৰু সকলোকে
আজি ভিডিওটো চাই থকাৰ বাবে ধন্যবাদ জনাইছোঁ। কিবা বেয়া পালে জনাব, কাৰণ আপোনালোকে বেয়া পালে মোৰ খুব দুখ লাগিব। আপোনালোকে বহুতেই কৈ থাকে যে সদায় ভিডিঅ' দিব, সেইকাৰণে যিমান ব্যস্ততাৰ মাজত হ'লেও মই মানে ভিডিঅ' এটা দিওঁয়েই, মানে মানে কষ্ট কৰি হ'লেও 10 মিনিট সময় এটা আপোনালোকৰ কাৰণে উলিয়াওঁ। কাইলৈ মোৰ কি হয় মই ক'ব নোৱাৰোঁ, কিন্তু আজি যে আপোনালোকক কথাখিনি কৈ আছোঁ, আজি যে আপোনালোকে সাহস পাইছে, সেইখিনিয়ে মোৰ বাবে আশীৰ্বাদ। তাতকৈ আৰু মোক একো বেছি নালাগে, মানুহৰ আশীৰ্বাদতকৈ আৰু অন্য একো নালাগে। আপোনালোকে যে নিজৰ থাপনাখনত যে মোৰ কথা কৈ সেৱা লৈ আছে, গোটেই অসমত যিমানসকলে মোক ভাল পায়, সেয়া মোৰ কাৰণে কিন্তু আশীৰ্বাদ হিচাপে গৈ আছে। আজিলৈকে যিমান ডাঙৰ প্ৰব্লেম হ'লেও মই এইখিনি কৰাৰ পৰা মোৰো একো অসুবিধা হোৱা নাই। আপোনালোকক মই সাহস যি দি আছোঁ, ময়ো সাহস পাই গৈ আছোঁ। বাকী আৰু কল কৃষ্ণে দেখা, হয়নে নহয়, কাইলৈ কি হয় কোনেও নাজানে, কিন্তু আজিটোত থাকক। আজি আপোনালোকৰ ভাল হৈ আছে, কাইলৈও ভাল হ'ব, আগতেও আপোনালোকৰ ভালেই হৈ আছিল, মোৰো ঠিক তেনেকুৱাই। যি বেয়া গ'ল গ'ল, ভাল বুলিয়ে ধৰিছোঁ। যি হৈ আছে ভালেই হৈ আছে, আৰু যি হ'ব সেয়া ভালেই হ'ব। গতিকে ইমান বেছি চিন্তা নকৰিব, আপোনালোকৰ ভাল হ'ব। দেওবাৰে থাকে ক'লে চাগে আপোনালোকে খঙেই উঠি যায়, সেইদিনা নগাঁৱলৈ গৈছিলোঁ, আকৌ নগাঁও যোৰহাটৰ পৰা আকৌ ফোন কৰি থাকে, কিন্তু গ্ৰুপত যদি মেছেজটো দিওঁ তেনেহ'লে ৰিপ্লাই কোনেও নকৰে, ক'লৈ যাব লাগিব। আৰু এনেই মোক কৈ থাকে আপুনি আমাৰ ঘৰলৈ আহক, আমাৰ ঘৰলৈ আহক, মই প্ৰত্যেকৰ ঘৰলৈ যাব নোৱাৰোঁ। গোটেইখিনি মানুহ একেলগে গোট খাবলৈ গ্ৰুপত যদি মেছেজ এটা কৰি দিওঁ, কোনেও মেছেজ নকৰে। তাৰপিছত মোৰ এনেকুৱাভাৱে মানুহে মোক এনেই মাতি থাকে নেকি, এনেকুৱা লাগে। আৰু দুই এগৰাকীতো গোৱালপাৰালৈ মাতি আছে, গতিকে গোৱালপাৰালৈ তেজপুৰৰ পৰা যাবলৈ মোৰ খৰচো বহুত হ'ব আৰু সময়ো বহুত লাগিব। যি কি নহওক, আপোনালোকৰ কাৰণে সেইখিনি কৰি দিম কেতিয়াবা। আৰু আপোনালোকৰ ঘৰত যদি নিগেটিভ শক্তি আছে, কেনেধৰণে আঁতৰাব মোক কৈছোঁৱে, মোক মাতিলেও হ'ল, মই ধুনীয়াকৈ চালিচা আপোনালোকৰ ঘৰত পঢ়ি দিম, একো ডাঙৰ কথা নহয়। সেয়াই আৰু আজিলৈ এৰিছোঁ। আজি ভিডিঅ'টো অকণমান ফাংফুং হ'ল, তথাপিও কথাখিনি চাগে আপোনালোকে বুজি পাইছে কি কৈছোঁ। আৰু সেইখিনিয়ে তেনেকৈ কৰিব, প্ৰসাদ হিচাপে বৰ বিশেষ একো জাক জমকতা কৰি বহুত মানুহ মাতি ঘৰৰ ওচৰৰ একো লাভ নাই, কাৰণ আপোনাৰ বিপদটো আপুনিহে বুজিছে। তেওঁলোকক আপোনালোকে সহায় বিচাৰিলে কিন্তু তেওঁলোকে আপোনালোকক সহায় কৰা নাই। গতিকে যি কৰিছে আপোনাৰ কাৰণেই কৰিছে, যি ভাল হ'ব আপোনাৰে ভাল হ'ব, আৰু আপোনাৰ যেতিয়া ভাল হ'ব, যাক আপুনি প্ৰসাদ খুৱাব তেওঁৱে আপোনাক হিংসা কৰিব। গতিকে সমাজত এয়াই চলি আছে, আজিৰ সমাজ এনেকুৱাই, গতিকে চিন্তা নকৰিব, ভাল হ'ব আপোনাৰ। আৰু আজিৰ ভিডিঅ'টো ইমানতে এৰিছোঁ, ধন্যবাদ, ভালে থাকিব।